নমস্কাৰ, সীমা চুলিয়াছ ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আপোনালোক সকলো নিশ্চয় ভালে আছে, আমাৰো ভালেই। আজি ঘৰত আছোঁ দেহা আৰু মই, ইফালে আৰু আছে ধুনু। ধুনু আজি স্কুল নাই, মা আৰু বাবাও নাই। আজি দুইজন গ'ল যোৰহাটলৈ চকুৰ চেকআপত, মাৰ চকু চেকআপ, বাবাও অলপ চকু প্ৰব্লেম পাইছে, দেখুৱাবলৈ গৈছে। গতিকে আমি আজি দেহা, মই আৰু বৰফিহে আছোঁ ন, দেহা দেহা আছে। তাৰপাছত এয়া আমি ৰ'দতে তিনিওটা অকণমান বহিছোঁ। এতিয়া দুপৰীয়া 12:30 হ'ল, দেহা শুব আৰু মোৰো আজি ইমান কাম নাই, ভাত পানী খাই আজৰি হ'লোঁ। গতিকে ভিডিঅ'টোকে আৰম্ভ কৰিলোঁ, গতিকে আজি ভিডিঅ'টো শেষলৈকে চাব। আৰু সেইজোপা দেখিছেনে, মোৰ পিংক কালাৰৰ গোলাপজোপা খুব ডাঙৰ ডাঙৰকৈ ফুলিছে, মানে খুব ধুনীয়াকৈ। এয়া গতিকে শেষলৈকে চাই থাককচোন। আৰু এইফালে এয়া বাইক ভায়েকৰ পুৰা খেলা চাওকচোন, দুটা একদম ৰ'দত বহি ধুনীয়াকৈ খেলি আছে। আকৌ খুব গৰম উঠিলে, এতিয়া আকৌ ঠাণ্ডালৈ আহিলোঁ। এইফালে এই দুটাই খেলিছে, দেখিছেনে, এয়া এজনীয়ে ডাঙৰ কাৰোবাৰ চাইকেল এখন পাই পেলাই খেলি ফুৰিছে। আৰু এইখিনিতে মই আপোনালোকক কথা এটা জনাওঁ, আজি জনাওঁ মানে কি, সুধিবলৈ বিচাৰিছোঁ, মই যোৱা নাই যিহেতুকে। আৰু আপোনালোক সকলোৱে হয়তো গম পাইছে, আজি অসমৰ প্ৰায়খিনি জিলাতে, মানে 25খন জিলাত বুলি কোৱা শুনিছোঁ, জিলা পৰ্যায়ত নিয়োগ মেলা অনুষ্ঠিত হৈছে। আমাৰ গোলাঘাটতো হৈছে বুলি গম পাইছোঁ, কিন্তু মই যাব নোৱাৰিলোঁ। এয়া দেখিছে ঘৰুৱা অসুবিধা আৰু দেহাও সৰু হৈ আছে, গতিকে আৰু চাকৰিবিলাক ব্যক্তিগত খণ্ডৰ, গতিকে গ'লে যে পাম সেইটো নহয়, কিন্তু যাবলৈ এটা ইচ্ছা আছিলে কিন্তু যাব নোৱাৰিলোঁ বিভিন্ন অসুবিধাৰ বাবে। আপোনালোক যদি কোনোবা গৈছে আৰু যদি কোনোবাই পাইছেও জব, কমেণ্ট কৰি জনালে ভাল লাগিব। নিজে যাব নোৱাৰিলে বেলেগৰ খবৰ পালে ভাল লাগিব, গতিকে আপোনালোকে জনাব। মই আমাৰ ভণ্টি, আমাৰ মানে তেজপুৰৰ ভণ্টি গৈছে, তাহাঁতৰ তাত তেজপুৰৰ এক্সচেঞ্জত হৈছে, তাৰ অকণমান ভিডিঅ' দেখুৱাম। ইমানেই মানে ভিৰ, মানে লাইন, তাই মোলৈ ভিডিঅ' দিছে, তাৰে অকণমান ভিডিঅ' আপোনালোকক দেখুৱাম। আৰু আপোনালোক কোনোবা যদি গৈছে জনাব, ইণ্টাৰভিউ কেনেকুৱা হৈছে, কি কথা। মই ঘৰৰ পৰাই খবৰ খাতি লৈ আছোঁ আৰু, গতিকে আজিৰ ভিডিঅ'টো চাব শেষলৈকে। আৰু সেয়া চাওক, তেজপুৰ এক্সচেঞ্জত এয়া কেণ্ডিডেটৰ ভিৰ, নিয়োগ মেলাত কিমান ভিৰ দেখিছেনে, একদম বহুত দীঘল লাইন। ভণ্টি আচলতে অকণমান ভিডিঅ' মোলৈ পঠিয়াইছিলে, তাইও সেই লাইনতে থিয় হৈ আছিলে, থিয় থৈ আমনি লাগি গৈছিলে বোলে, বহুত কেণ্ডিডেট হৈছে। আচলতে মই এনেকৈ ভিৰত ইমান দেৰি লাইনত বহুত টাইম হ'ব নিশ্চয়, এনেকৈ ৰৈ থকা সম্ভৱো নহয় দেহাক লৈ গৈ, আৰু ঘৰত থৈ যাব নোৱাৰোঁ। সেইবাবে আচলতে মই এতিয়া বৰ্তমান চাকৰি আশা ভাদেই দিছোঁ বুলি ক'ব পাৰি। এয়া অকণমান তাই দিছিলে তেজপুৰৰ ভিডিঅ' নিয়োগ মেলাৰ, তাকে আপোনালোকক অকণমান দেখুৱালোঁ। এয়া দেখিছেনে কিমান ভিৰ কেণ্ডিডেটৰ, আজৰি হ'লোঁ। আৰু দুটাই বাজিলে, ময়ো ভাতকেইটা খাই ল'লোঁ, আৰু এতিয়া মাহঁত আহি পোৱাহি নাই, পাবহি আৰু অলপ দেৰিকৈ, গতিকে মই সন্ধিয়া চাহ খাবলৈ কিবা এটা বনাওঁ বুলি ভাবিছোঁ, আৰু আপোনালোককো দেখুৱাম কি বনাওঁ। গতিকে সেয়া পাকঘৰতে আহিছোঁ আৰু, আপোনালোকক দেখুৱাম, চাই থাকক কি বনাওঁ। মই 10:30-11:00 বজাতে চাউল আৰু চাউল এটেমান তিয়াই থৈ দিছিলোঁ। এয়া চাউলখিনি ভালদৰে কোমলিল, আৰু এতিয়াখিনি ভালদৰে ধুই ল'ম। ধুই পানীটো আঁতৰাই লৈ মই এইখিনি এতিয়া মিক্সিত মিহি কৰিম, মানে মই পিঠা বনাম বুলি ভাবিছোঁ। আৰু কেনেদৰে মই ডাইৰেক্ট পিঠা বনাম চাব, এয়া মিহি কৰি লগালোঁ, আৰু ইয়াৰ লগত কি কি দিওঁ চাই থাকিব। চাউলৰ পানীখিনি টুকি লগালগ মই এইখিনি মিক্সিত মাৰিমেই, মানে পানী অকণো শুকুৱাবলৈ দৰকাৰ নাই, চাই থাকক। ইলাচি কেইটামানো ইয়ালৈ লগতে দি দিম, মই গুচাই পেলাই ইলাচি গুটি কেইটামান দিম, গতিকে চাউলকেইটা মই মিক্সিত মাৰিম। আৰু ইয়াত লগতে মই দি দিম, ইয়াত এনেকৈ চাউলকেইটা দি চাই থাকিব মই কি দিওঁ। প্ৰথমতে চাউলকেইটা চাউলৰ লগত মই দি ল'লোঁ কেইটামান, সেয়া দেখুৱাইছিলোঁ, ইলাচিৰ গুটি কেইটামান দিলোঁ আৰু দিলোঁ গাখীৰ। এতিয়া মই এইখিনি মিক্সিত মাৰি ল'ম।
আৰু এয়া মোৰ পিঠা বনাবৰ কাৰণে পিঠাগুড়ি ৰেডি হৈ গ'ল ডাইৰেক্ট। মই এতিয়া খালি ইয়াত এটা বস্তু দিম, কাৰণ মিঠা দিব লাগিব। মিঠাৰ কাৰণে মই গুড় দিম, সেয়া অলপ গুড় দিলোঁ আৰু লগতে অকণমান বেকিং দিলোঁ। আৰু এয়া দেখিছেনে একদম পনীয়াই হৈ আছে, গাখীৰতে যিহেতুকে পেষ্টখিনি বনোৱা হৈছে পিঠা বনাবৰ কাৰণে। আৰু এতিয়া এয়া মই এটা এটাকৈ পিঠাখিনি বনাম। ইমানেই ভাল লাগে পিঠাটো খাবলৈ, বহুত টেষ্টিও হয় আৰু একদম কোমল হৈ থাকে পিঠাটো, আৰু অতি সহজে বনাব পাৰি, খাবলৈ ভাল, সহজে হয়ো। আৰু এনেকৈ মই বনাওঁ প্ৰায়ে, আপোনালোকেও যদি অৱশ্যে বহুতে বনায় বাৰু, তথাপিতো মোৰ এনেধৰণে বনোৱা এইটো প্ৰচেছত যদি কোনোবাই বনোৱা নাই, আপোনালোকে বনাই খাই চাব আৰু কেনেকুৱা পালে জনাব। আৰু বিহু পালেহিয়ে, বিহু বিহু অলপ অলপ লাগিলেই দেখোন, গতিকে বিহু বুলিও কামৰ মাজতে লৰালৰিকৈ পিঠা কেইটামান বনাবলৈ, সৰহকৈ বনাবলৈ সময় নহ'লেও এনেকৈ কম সময়তে বনাই আলহীকো খুৱাব পাৰি, ঘৰতো খুৱাব পাৰি আৰু খাবলৈও ভাল লাগে। গাখীৰ নহ'লেও হয় বাৰু, পানীতে গুলিও বনোৱা হয়, কিন্তু মই গাখীৰ দিয়াৰ মেইন কাৰণটো হ'ল আমাৰ দেহাই মানে গাখীৰ উদাই খাবলৈ বহুত টান পায়, সেইকাৰণে গাখীৰ দিয়ে বনালোঁ। তেতিয়া তাৰ কাৰণেও খোৱাৰ উপযোগী হয়, ভাল হয় আৰু, কি খাবলৈ টেষ্টি পাব। আৰু আপুনি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাই আছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ আৰু মোৰ ভিডিঅ'বিলাক চাব বুলি আশা কৰিলোঁ। আৰু ইয়াত চাওকচোন, পিঠাটো দি লুটিয়াই দি লগালগ মানে সিজিয়ে যায়, বাৰে বাৰে লুটিয়াই থাকিব দৰকাৰ নাই। আৰু এয়া দেহাক বিচনাতে পিঠা খাবলৈ দিছোঁ, পিঠা বনাইছোঁ বুলি ক'লে তাক আনি দিব লাগে, সি পিঠা খাই আছে। আৰু মোৰ সন্ধিয়াই লাগিলে, আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ, গতিকে আজিলৈ আহোঁ, বাই বাই।